ঠাকুর পরম সভ্য দেখাতে করিয়া অজিত বড়ুয়া অনুরাগী সমাজের সভাপতি অনুভব তুলসী সম্পাদক ভূষণ দত্তকে মুখ্য করে অজিত বড়ুয়া কবিতার অনুরাগী সকল আর ইয়ার এই সভাখন অনুষ্ঠিত করবলে উদ্যোগ লওয়া কল্লোল গোষ্ঠীর সভাপতি হয়ে মুখ্য করে সদস্য মই আজি মই অলপ আচরিতে কইছো যে এই বিষয়টি যেহেতু কাব্য আর সংস্কৃত কাব্য সংস্কৃত কাব্যতত্ত্ব সম্পর্কে ইমানখিনি যে ইয়াত এই বিষয়টি সম্পর্কে ইয়ার ভাষণটি ইমান ধৈর্য সহকারে শ্রবণ করে আর এই সম্পর্কে বিভিন্নজনের মনত উদয় হওয়া কিছু প্রশ্ন ইয়াত উত্থাপন করেছে সি মো সচাক আসল মই ইতিমধ্যে আপনাদের কইছিল যে অজিত বড়ুয়ার একটা সম্পর্ক আছিল আর তেখেতর কথা বতরা পাতি মই বুঝি পাইছো আমি যে সংস্কৃত কাব্যতত্ত্ব সম্পর্কে বহুত বিশ্বত আগ্রহী হয়েছিল একদরে অজিত বড়ুয়াই হোক বা শরৎকৃষ্ণ ডেকার কথাই হোক সংস্কৃত কাব্যতত্ত্ব সম্পর্কে আগ্রহী হয়েছিল বহুত পিছত যে পাশ্চাত্য কিন্তু কাব্যতত্ত্বর লগত পরিচিত হওয়ার পিছতে সংস্কৃত কাব্যতত্ত্বলে উভতি আহিছে অজিত বড়ুয়া যদি এলিয়র কুকাওয়ার দ্বারা প্রভাবিত নহল আর এই প্রভাবের ফলতে ফরাসি কাব্যর প্রতি তখন আগ্রহী হয়ে নুঠা হল সংস্কৃত কাব্যতত্ত্ব সম্পর্কে তখন এনে ধরনের আগ্রহ এদিন প্রকাশ করলেন বলে মই নাভাব কারণ যেতিয়া আমি ভাব বিভাব রস ইত্যাদির কথাব কম তেতিয়াই আমার কোন সাথে এলিয়ট অবজেক্টিভ কোয়ালিটিবর কথা মনে পড়ে শেহতিয়াকে ডেকা ডাঙরিয়ার কবিতা দেখিছো যে এলিয়টর যে কাব্যাদর্শ বা তখন আঁতরি আহিব বিচাৰিছে কিন্তু এলিয়টর যে মূল হেৰি আছে যে আনডিসোসিয়েটেড সেন্সিবিলিটি বোধ আর বুদ্ধির যে সহাবস্থান সেইটো তারপর কিন্তু ডেকা ডাঙরিয়ার কবিতা মুক্ত নহয়ও মুক্ত হওয়া তো সম্ভবও নহয় আর নিজেও সেটু কেতিয়াও কোনোদিন বাঞ্ছা করব মই আজি কেইদিনমানৰ আগতে কেইদিনমান নহয় বা নৱেম্বৰ মাহত মই অকণমান মোৰ কিতাপৰ আলহী আহি ভাল ভাল কৰোঁতে পুৰণা মেগাজিনৰ এটা পালোঁ তাতে এখন মই মেগাজিন পালোঁ বহুত পুৰণি মেগাজিন 71ৰ আমাৰ ডেকা কবিসকল জন্মই পোৱা নাই তেতিয়াৰ দিনৰ এখন আলোচনী মই এলাহাবাদ ইউনিভাৰ্চিটিত পঢ়িছিলোঁ মূল সৌভাগ্য যে সেই সময়ত আমাৰ ইংৰাজী বিভাগত দুজন অতি প্ৰতিভাৱান ডেকা অধ্যাপক আছে আৰবিন মেহৰোত্ৰাৰ কথা আপোনালোক প্ৰত্যেকেই হয়তো বেছিখিনিয়ে জানে অক্সফৰ্ডত প্ৰফেচৰ পোৱাৰ্টি হৈছিলগৈ
অরবিন্দ দাস, আর আন এজন আছিল মানস মুকুল দাস। যদিও তেখেতর পিতৃ মাতৃ বাংলা ভাষী আছিল, তেখেতে বড় শুদ্ধ হয়ে বাংলা কবল হওয়া আছে, যদিও ইংরাজি বিভাগের অধ্যাপক আছে, তেখেত কিন্তু সংস্কৃত সাহিত্য সম্পর্কে, বিশেষ সংস্কৃত সাহিত্য সম্পর্কে তেখেত অগাধ পাণ্ডিত্য আছে। 71 এলাহাবাদ ইউনিভার্সিটির সংস্কৃত বিভাগ বিভাগটির 75 বছর পূর্ণ করার অর্থে এখন স্মৃতি গ্রন্থ উলাইছে। এই স্মৃতি গ্রন্থখন মানস মুকুল দাসে ইংরাজিতে একটা প্রবন্ধ প্রবন্ধ বলে কইসু, আসলে ডায়লগ ফর্মত লিখেছিল, এস্থেটিশিয়ানস মহাসম্মেলন। সেই স্মৃতিগ্রন্থখন মই আজি নভেম্বর মাসত বিচাৰি পালো, বিচাৰি হঠাৎ চকু পড়ি দেখিলো এইটো আছে মোৰ, তেতিয়া মনত পড়ি পেলাই সেইটো মই চাই খুব আচুতীয়াকে রাখি, আর হঠাৎ যেটা মই এই বিষয়টোলৈ কালি মই কিতাব খুঁজবলৈ গৈছো, সেইটো পাওঁ নাই, আচুতীয়াকে থাকোঁ কত নোহোৱা কুবলৈ ৰাতি 1:30 বজালৈকে থাকিলো, আজি দিনতো কুবলৈ নাপালো কুকুৰহঁতৰ কাৰণে 2 বজাতে আৰম্ভ কৰিলে, তেতিয়া মই মনত পৰা পাই মই কিছু কথা লিখিছিলো, ভয় নাখালো, মই পঢ়ি দিয়াত বৰ ভাল নহয়, এই কথাখিনি অকণমান মই ফুটা এটা লিখিছিলো, সেই লেখাটো যি মই এইটো ডায়লগ ফৰ্মৰ কথা কৈছো, যিটো মহাসম্মেলন, যিখিনি সংস্কৃত সাহিত্যৰ যিখিনি সৌন্দৰ্য দাৰ্শনিক আছে, আগতে সংস্কৃতত নন্দন তত্ত্ব সৌন্দৰ্য তত্ত্ব এইবোৰ শব্দ ব্যৱহাৰ কৰা নাছিল, সৌন্দৰ্য দৰ্শন শব্দটোহে ব্যৱহাৰ কৰা হৈছিল। আপোনালোকে মনোৰঞ্জন ছাত্ৰী অসমীয়া কিতাপ পঢ়িলেও দেখিব, বিশ্বনাথ শৰ্মাৰ অসমীয়া কিতাপ পঢ়িলেও দেখিব, সৌন্দৰ্য দৰ্শন শব্দটোৱে ব্যৱহাৰ কৰিছিল, বা কেতিয়াবা সৌন্দৰ্য শাস্ত্ৰ, শাস্ত্ৰ হ'লেই ছায়েন্স হয়। এই তাত সেই সন্মিলনখনত এই ভৰত পুনিৰ পৰা ভাম এই অভিনৱগুপ্ত আনন্দবৰ্ধন কুন্ত আটাইখিনি তাত নিজৰ নিজৰ সাহিত্য সম্পৰ্কে নিজৰ নিজৰ অভিমত প্ৰকাশ কৰিছে, ৰসৰ সম্পৰ্কে, ধ্বনি সম্পৰ্কে ইত্যাদিবিলাকৰ কথা কৈছে। সেই মহাসন্মিলনৰ অধ্যক্ষ আছিল অশ্ব ঘোষ, সেই কাল্পনিক যিখন সন্মিলনৰ অধ্যক্ষ আছিল অশ্ব ঘোষ। সেই সময়ত ৰসৰ সম্পৰ্কে আমি এই বিষয় হৈছিলো, আমাক বৰ নীৰস পাইছিলোঁ, বৰ বিশেষ মন দিয়া নাছিল, কিন্তু ইংৰাজী ডিপাৰ্টমেণ্টত দুজনমান অধ্যাপক আছিল ইংৰাজী, সাধাৰণতে উত্তৰ ভাৰতৰ ইংৰাজী অধ্যাপকসকল সংস্কৃত সাহিত্য সম্পৰ্কেও যথেষ্ট আগ্ৰহী, এজন আছিল অমৰ সিং বুলি, তাই চাই মাৰে চুকিলেখিনি সৰু পেটিকৈ মেডেল আছিল, তেখেতে সেই ছেমিনাৰত সুধিছিল মানস মুকুল দাসক যে ভৰতমুনি নিচিনা থাকোঁতে ভৰতমুনি থাকোঁতে অশ্বঘোষক তুমি কিয় অধ্যক্ষ কৰিলা, তেতিয়া মানস মুকুল দাসে গোটেই কথাটো কৈছে যে তত্ত্ব আৰু কাব্যৰ যিটো মিলন ঘটিছিল তেওঁ অশ্বঘোষৰ মাজত, যিটো অশ্বঘোষৰ যিটো বুদ্ধ চৰিতখন পঢ়িলে এই কথাটো গম পোৱা যায়। অশ্বঘোষে নিজে যে সৌনন্দ নন্দ বুলি সৌৰ
চলন্ত নন্দ বুলি মোৰ যিমানটো মন আছে তাক নিজৰ পৰিচয়টো দাঙি ধৰিছিল যে আৰ্য সুবৰ্ণাক্ষী পুত্ৰ আচাৰ্য ভিক্ষু ভদন্ত মহাকবি মহাবাদী আচৰিত কথা যে মহাবাদীন বুলি ক'লে আমি জানো যে খুব যুক্তি দক্ষ যিটো বক্তা আৰু তেওঁৰ লগত মহাকবি সাধাৰণতে যুক্তি আৰু কাব্যৰ মিলন নঘটে আৰু যেতিয়া কৈছিলে যেতিয়া কোনোবা কবিতা বেয়া কৰিব পাৰে আহে ডেট ইজ নট এ পইণ্ট ডেট ইজ নট পইণ্ট বেয়া কৰিব একেধৰণে এই মহাকবি মহাবাদী আৰ্য আচাৰ্যৰ লগত মহাকবি আহে কেনে আৰু তেওঁ সুবৰ্ণাক্ষী পুত্ৰ বুলি কওঁতে পোনবৰণীয়া চকুৰ মাকৰ পুত্ৰ তেনেকুৱা ধৰণে বুজাইছোঁ যিয়ে নহওক তাৰ পৰা আমি এটা কথা বুজি পালোঁ যে এই যে বুদ্ধি আৰু বোধৰ সহাৱস্থানতে প্ৰকৃত কাব্যৰ সৃষ্টি আমি সাধাৰণতে দেখিছোঁ যিসকল সংস্কৃত কাব্যতত্ত্ববিদ আছে বা যিটো নন্দন তত্ত্ববিদ আছে সেই ভ্ৰমণৰ পৰা আৰম্ভতে শেষত প্ৰায় সকলেই বৌদ্ধ দাৰ্শ গতিকে তেওঁলোকে সদায় জ্ঞানৰ ওপৰতে প্ৰথমতে গুৰুত্ব দিয়ে আৰু পিছত যেতিয়া তেওঁলোকে আমি জানো অভিনৱ গুপ্ত স্বৰ্গ আছিল পিছত বৌদ্ধ হৈছিল আনন্দবৰ্ধনো স্বৰ্গ আছিল পিছত বৌদ্ধ হোৱা আমি স্বৰ্গ এই যে আমি প্ৰায় ভাৰতীয় যেতিয়া সেইটো দেখা পাওঁ ভাৰতীয় আধ্যাত্মিক যোগ্যতাৰ সম্পৰ্কে যেতিয়া আমি পঢ়োঁ যে প্ৰায়ে আধ্যাত্মিক যিবিলাক হেৰি আছে তাত্বিক তাত্বিক আছিল তেওঁলোক স্বৈব বৈষ্ণৱ নাছিল প্ৰায় সকলোৱে স্বৈব আছিল মাত্ৰ আমাৰ অসমত কামৰূপতো এজন অভিনৱ গুপ্ত আছিল তেওঁ ছাত্ৰ আছিল আৰু এই যে শংকৰাচাৰ্য তেওঁ পৰাভূত কৰিছিলে কিন্তু এই অভিনৱ গুপ্ত কাশ্মীৰৰ অভিনৱ গুপ্ত আৰু এই কামৰূপৰ অভিনৱ গুপ্ত একেজন নহয় মই এই স্বৈবৰ কথাটো কৈছোঁ এইকাৰণে আজি আমাৰ মাজত আছে হৰেকৃষ্ণ ডেকা আমি চাওঁ নামটোতে কৃষ্ণ সদায় সুন্দৰৰ প্ৰতীক শিৱ জ্ঞানৰ এই দুয়োটাৰ যিটো সমন্বয় ঘটিছে তেখেতৰ নামটোতে নহয় তেখেতৰ কবিতাটো পাওঁ তেখেতৰ উপন্যাসটো পাওঁ তেখেতৰ গল্পটো পাওঁ মইতো তেখেতৰ যাত্ৰানাম উপন্যাসখন পঢ়ি পেলাই মই আকৌ কৈছোঁ পঢ়ি মই কিছুমান ক্ষেত্ৰত মই আচৰিত হৈছোঁ অকল ইকোৱেই নহয় গম্বাটো ইকোৱেই নহয় যে যিটো আজি কেইদিনমানৰ আগতে পেপাৰত দেখিছোঁ যে এই মাছু পিছুৰ ওচৰত নতুনকৈ খনন কৰিছে এটা প্ৰায় খ্ৰীষ্টপূৰ্ব কিমান সভ্যতা আৰু মই এই যাত্ৰাখনত তেনে এটা আমি আভাস পাইছোঁ এই চৰাইৰ নামটো মই তেখেতক সুধিছোঁ এই নামটো ক'ৰ পৰা পালে কথাটো মোৰ মৰিলাভাৱে তেখেতে মোক ক'লে যে নহয় সেইটো আজকে এই এই দুটা সম্বন্ধ সংস্কৃত কাৰ্য ঘটিছিল এসময়ত কিন্তু মনত ৰাখিব এই গোটেই সংস্কৃত যিসকল হেৰি আছে নান্দনিক আছে নন্দন তত্ত্ববিদ সেইসকল অদ্ভুতই ঘটিছিল সংস্কৃত সাহিত্যৰ অৱক্ষয় ঘটাৰ পিছতহে বহুতে ক'ব বিচাৰে যে এই সংস্কৃত সাহিত্যৰ অৱক্ষয়ৰ কাৰণে এই তাত্ত্বিকসকলৰ অদ্ভুত ঘটিছিল আৰু এই আৰু কোনোৱে ক'ব বিচাৰে যে এই তাত্ত্বিকসকলৰ কাৰণেই সংস্কৃত সাহিত্যলৈ অৱক্ষয় আহিছে কেতিয়াবা কথাটো আমি ভাবিবলগীয়া হ'ব
যে সাম্প্ৰতিক কালৰ ফৰাচী সাহিত্য, সাম্প্ৰতিক কালৰ ফৰাচী সাহিত্যটো আগৰ দৰে সমৃদ্ধিশালী হ'ব। মৌপাছৰ পিছতো চিঠি গল্পই একেবাৰে মুজোৰা মাৰিলে। এই ৰলা পাৰ্টিৰ যে কৈছে এইবিলাক যিবিলাক হেৰি আছে সাহিত্য তত্বৰ পৰিভৰৰ কাৰণে যিটো ফৰাচী সৃজনশীল সাহিত্যৰ কিছু চাফা যে সাহিত্যৰ ময় আনিছে। যে মই সেইকাৰণে কওঁ যে সাহিত্য তত্বত বিশেষ গুৰুত্ব দি পেলাই আমাৰ কবিসকলে কাব্য চৰ্চাত নিমগ্ন হোৱাটো প্ৰয়োজন লাগিব। একাংশ ডেকাদেৱৰীয়া কাব্য তত্ব সম্পৰ্কে আৰম্ভণিতে তেখেতৰ ঠিক নাছিল, কিন্তু বহুত সাধাৰণতে আমি দেখোঁ মহোৎসৱ ইত্যাদি মানুহে যেতিয়া তেওঁলোকে কাব্য তত্বৰ প্ৰতি আগ্ৰহী হৈছে তেওঁলোকৰ কবিতা যে শুষ্কম কাষ্টম দৃষ্টতে অসম্ভৱ। ডেকাদেৱৰ সেই কথাটো নাই, কাৰণটো মই ইতিমধ্যে কৈছোঁ তেখেতৰ নামটো যে সেই নামটো ব্যাখ্যাতে কৰিছে, কাৰণ আমি দেখোঁ যে এই যে শেহতীয়া যিটো ৱেষ্টাৰ্ণ ক্ৰিটিচিজিম বা যিটো এষ্টেটিক্সৰ সাধাৰণতে অৰ্থৰ পৰা ৰিজাৰ্ভলৈ তাক প্ৰকাশ কৰিছে নিউ ক্ৰিটিচিজমৰ কথা মানুহবিলাক ইয়াত তেখেতে টেনশ্যন শব্দটো ব্যৱহাৰ কৰিছে, এইটো নিউ ক্ৰিটিচিজমৰ হেৰি স্পৰ্টৰ যিটো টেনশ্যন আমি জানো যে নিউ ক্ৰিটিচিজমৰ এই গোটেই বস্তুটোত এই নিউ ক্ৰিটিচিজমৰ ফলত কি হ'ল এই যে অসৰ বা পাঠকৰ যিটো ফকাচটো ঘটিল যেতিয়া কিন্তু তত্বৰ সাহিত্য প্ৰভাৱটো বাঢ়ি যায় তেতিয়া কবিতাবিলাক কিছু তালিকা হেৰুৱা। মই কিন্তু কুশলক সাৱধান কৰিবলৈ মাজে মাজে কুশলৰ কবিতা কেইটামান পঢ়িলে মই তেনে ভাৱতে অনুযায়ী কুশলক কৈছোঁ খোলা যে কাৰণ বহুত সময় যে দৰ্শন যে কাব্যক যিটো সজীৱ কৰি এইটো নাই, কিন্তু দৰ্শনে কাব্যক সজাল নকৰে। মই কুশলত গৈছোঁ, কুশল মোৰ কাৰণে অতি সৰু ল'ৰা, সেইকাৰণে মই কুশলত গৈছোঁ। যিয়ে নহওক আপোনাক এটা কথা মনত ৰাখিব আপোনালোকে যে এই এষ্টেটিক শব্দটো ৱেষ্টাৰ্ণ বহুত দেৰিকৈ অহা 1735-ত এই বোম গাৰ্টেন নামৰ এজন জাৰ্মান জাৰ্কণ্ডে প্ৰথম ব্যৱহাৰ কৰিছে, কিন্তু আমাৰ এই সংস্কৃত ভাষাত এই যিটো সাহিত্য সৌন্দৰ্য দৰ্শনটো বহু আগতে ব্যৱহৃত হৈছে। অৱশ্যে যিটো ৱেষ্টৰ যিটো পয়েটিক শব্দটো বহুত আগতে ব্যৱহৃত কাব্য তত্ব আমাৰ বহুত পিছতে অহা, বহুত পিছত অহা, আৰু সেইকাৰণে বোধ হয় যে আমি এষ্টেটিক্সৰ কথাত আহিলে আমি এই যে ৱেষ্টাৰ্ণ যিটো সাহিত্য তত্ব শিল্পতত্বলৈ আমি তাৰ ওপৰত গুৰুত্ব দিওঁ। কাৰণটো হৈছে আমাৰ নিজৰ যিটো সংস্কৃত সাহিত্য সংস্কৃত সাহিত্য তত্ব সম্পৰ্কে আমাক তেনে এটা অধ্যয়ন নাই, কিন্তু এই যে হেৰিয়ে কৈছিলে অভিনৱ গুপ্ত যে ৰস্যতেই ৰস, এই ৰস্যতে ৰচন কথাকাৰত এই বস্তুটোৱে আছে যে যিটো আমাৰ কেথাৰচিছৰ যিটো এই সূত্ৰ কেথাৰচিছৰ কথা যে ৰসৰ সঞ্চাৰ ঘটে কেথাৰ্টিক লেভেল এটা, সাধাৰণ যিসকল বিদ্বান আছে সেই বিদ্বানসকলক এই ধৰণে
ৰসৰ সঞ্চাৰৰ লগতে দেখা লাভিব। অন্যভাৱে এই আৰু এটা কৈছে ৰচনাম ৰস অভিনৱ গুপ্ত সেই তাতো কিন্তু এই হেৰিটোৱে কৈছে যে ৰচনাম ৰস তাৰ যিটো পৰমানন্দ মতে এটা সেইটো কেৱল বিদ্বানসকলেই নহয় যাৰ মাজত বোধ আৰু বুদ্ধিৰ বুদ্ধিৰ যি মিলন ঘটে তেওঁলোকৰ সেইসকল পাঠকৰ কাৰণে এই পৰমানন্দটো লাভ কৰাটো অসম্ভৱ। এই যে বুদ্ধস্বৰূপ অষ্টপ্ৰচাৰ লিখিছিল তেওঁ নতুনকৈ বৌদ্ধ হোৱা গতিকে বৌদ্ধ দৰ্শনক সাধাৰণ মানুহৰ মাজলৈ বিয়পাই দিবৰ কাৰণে তেওঁ এই প্ৰথমবিধৰ ৰসৰ আশ্ৰয় গ্ৰহণ কৰিছিল তেওঁ আৰু আৰু সেইকাৰণে যে বহুতো মনত নাই এজন সংস্কৃত হেৰিয়ে ড্ৰামাটিকৰ কথা আছিল অষ্টভূষণ সম্পৰ্কে পঢ়িছিলোঁ আগতে পঢ়িছোঁ বহুত আগত মনত নাই যে যদি আমি চাওঁ যে কালিদাসৰ মাজত যিটো কাব্যৰ উৎকৰ্ষ ঘটিছিল কালিদাসতকৈ অষ্টভূষ আধুনিক সময়টো বেছি চৰ্চকা এইকাৰণে তেওঁ এই যে আনবিশ্বাসী চেঞ্চিবিলিটিটো অশ্বকোষৰ মাজতে অনুভৱ কৰা যায় কালিদাসকে যদিও কালিদাসক যেতিয়া গীতবিলাকত কৈছে ঘৰত ফুল আৰু কলৰ সেইটো সেই হ'লে সপোন কৰা ফুলবিধৰ কাব্য কলবিধৰ অলপ ভক্তৰ চৰ্চা পায় সেইখিনি কথা বাদ দিছোঁ কিন্তু এনেকৈ কৈছোঁ যে অশ্বকোষে আধুনিক যুগটোৰ বেছিও চৰ্চা পায় কাৰণ তেওঁৰ যিটো সৃষ্টি তেওঁৰ ৰচনা এই বুদ্ধি আৰু বোধৰ মিলন মই বোধ কৰোঁ অকণমান হেৰিয়ে কৰিছোঁ অনধিকাৰে প্ৰৱেশ কৰিছোঁ আপোনালোকৰ সময়ত কাৰণটো হ'ল মই ইতিমধ্যে কৈছোঁ যে আগতে মোক যদি জনাল হ'ল জনালেহেঁতেন কুশলে যে বিষয়টো এইটো মই অন্ততঃ এইটো প্ৰত্যাখ্যান কৰি কুশলহঁতৰ কথা মই কেতিয়াও পেলাব নোৱাৰিছিলোঁ কথা কাটি যদিও সাধাৰণতে মই কৈয়ে হওঁ যে সভাপতি এটা প্ৰধান দায়িত্ব হৈছে সভা ভংগ কৰা কিন্তু মই আজি মোৰ ধাৰণা হৈছে মই সভা ভংগ কৰাৰ লগতে আপোনালোকৰ ৰসভংগও ঘটা যদি মই আগতে সুফলে মোক বিষয়টো কোৱা হ'লে বহুত আগতেই মই কৃষ্ণভংগ দিব সেইটোকে নকৰাৰ কাৰণে আপোনালোকৰ ওচৰত ক্ষমা প্ৰাৰ্থনা কৰি মই আহোঁ ধন্যবাদ।